সকলোকে মৰম আৰু সম্ভাষণ জনাই মোৰ চেনেললৈ স্বাগতম জনালোঁ। আশা ৰাখিছোঁ সকলোৱে ভালে কুশলে আছে। আজি মই আপোনালোকলৈ লৈ আহিছোঁ কলডিলৰ আচাৰ। প্ৰথমৰ পৰা শেষলৈকে চাব, সকলোখিনি বুজি পাব। আৰু যিসকলে নতুনকৈ চাই আছে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি ৰাখিব। আহক তেনেহলে এতিয়া মই কলডিলৰ আচাৰ কেনেধৰণে বনাওঁ মই বনাই যাওঁ, আপোনালোকে চাই যাওক আৰু সকলোখিনি বুজাই যাম বহুদিনলৈ ভাল হৈ থাকিব, কেনেধৰণে বহুদিনলৈ ভালকৈ ৰাখিব পাৰি সেইখিনিও আপোনালোকক ক'ম। বন্ধু বান্ধৱীসকল, আমি কলডিলৰ আচাৰ বনাবৰ বাবে যিকোনো কলৰ কলডিলেই ব্যৱহাৰ কৰিব পাৰোঁ। প্ৰথমতে কলডিলটো সুন্দৰকৈ কাটি ল'ব লাগে। এয়া চাওক মই যেনেধৰণে কাটিছোঁ মিহি মিহিকৈ, এনেধৰণে কাটি ল'ব লাগে। তাৰ পাছত অকণমান হাফ বইল কৰি ল'ব লাগে। এয়া মই এতিয়া কাটি আছোঁ, আনফালে কাটি প্ৰায় হৈছে। এতিয়া কলডিলখিনি, যিখিনি কলডিল কাটি লোৱা হ'ল, অলপ হাফ বইল কৰি ল'ম, একেবাৰে সিজাই নেপেলাওঁ, অলপ হাফ বইল কৰি ল'ম। কাৰণ কলডিলৰ যিটো আঠা, আঠাটো থাকিলে আচাৰখিনি কলা কলা হ'ব, সেয়েহে হাফ বইল কৰি এয়া মই এটা খৰাহীত সুন্দৰকৈ পানীখিনি শুকাবলৈ অকণমান দেৰি বাবে ফেনৰ বতাহৰ তলত ৰাখি দিছোঁ। মানে ফেনৰ বতাহতে পানীখিনি শুকুৱাব লাগে, ৰ'দত কেতিয়াও নিদিব। ৰ'দত দিলে কলা কলা এটা ৰং আহিব, আচাৰখিনি দেখিবলৈ বেয়া লাগিব, সেয়েহে ৰ'দত নিদিয়াকৈ পানীখিনি শুকুৱাব। আচাৰত দিয়া মছলাখিনি ৰেডি কৰি লৈছোঁ। জিৰা পাউডাৰ, ধনিয়া পাউডাৰ, এয়া ৰেড চিলি, নিমখ আৰু হালধি লাগিবই, এয়া পাঁচফোৰণ অকণমান লাগিব। কেনেধৰণে কি কৰিছোঁ চাই থাকক। এয়া সৰিয়হৰ তেল গৰম কৰিলোঁ, পাঁচফোৰণকণ দি দিলোঁ। মই দুটা কলডিল লৈছোঁ মিডিয়াম চাইজৰ, সেয়েহে তাৰ অনুপাতে মছলা লৈছোঁ। এয়া চাওক পাঁচফোৰণকণ ফুটি উঠাৰ লগে লগে মই কলডিলখিনি ইয়াত যোগ কৰি দিলোঁ। এতিয়া সুন্দৰকৈ ভাজি ল'ম। লগতে এই ৰেড চিলি, ধনিয়া পাউডাৰ আৰু আপোনাৰ হালধি, নিমখ সকলোখিনি জোখমতে দি দিম। কাৰণ দুটা কলডিলৰ অনুপাতে দিছোঁ। কলডিল যদি বেছিকৈ লয়, বেছিকৈ আপোনাৰ মছলা ল'ব লাগিব। মই দুটাহে কলডিল ভাজিবলৈ লৈছোঁ। এইখন হৈছে মোৰ আচাৰ বনোৱা কেৰাহী, সেয়েহে অকণমান কলা হৈ আছে। মই এইখনতেই আচাৰ বনাওঁ। আৰু মই প্ৰায়ভাগ সকলো আচাৰ মই জুইতে বনাওঁ, কাৰণ মই জুইত ৰান্ধি বাঢ়ি ভাল পাওঁ, সেয়েহে জুইতে বনাওঁ। এয়া আমাৰ হোটেলৰ চৌকাহে হয় আৰু কেৰাহীটো অলপ ডাঙৰ, কলডিল দুটাহে, বহুত বেছি নহয়, মিডিয়াম চাইজৰ। তাৰ অনুপাতে সকলোখিনি মছলা দিলোঁ। আনফালে গোটা মছলা কিছুমান ৰেডি কৰি ৰাখিছোঁ। যিখিনি মিহি কৰি লোৱা মছলা মই ইয়াত মিশ্ৰণ কৰি দিলোঁ আৰু সুন্দৰকৈ এতিয়া ভাজি দিলোঁ। ক'লোৱে আপোনালোকক, ধনিয়া পাউডাৰ, জিৰা পাউডাৰ, ৰেড চিলি, হালধি, নিমখ সকলোখিনি ইয়াত মই জোখমতে দি অলপ দেৰি ভাজি ল'লোঁ। এয়া আদা, নহৰু, জলকীয়া, জ্বলা অকণমান নহ'লে আচাৰ ভাল নালাগে। এয়া হৈছে গোটা মছলা, চকগুটি, আজোৱাইন, কালজিৰা সকলোখিনি অকণমান গৰম কেৰাহীত গৰম কৰি ল'লোঁ। এতিয়া মই সকলোখিনি মছলা ইয়াত যোগ কৰিম। আদা নহৰু যিকোনো আচাৰতে মই দিওঁ, কাৰণ গোন্ধটো ধুনীয়া হয়, খাবলৈও বহুত ভাল হয়। এতিয়া মই সকলোখিনি গোটা মছলা অকণমান গৰম কেৰাহীত ভাজি লোৱা ইয়াত যোগ কৰি দিলোঁ। গৰম কেৰাহীত অকণমান ভাজি লৈছোঁ কাৰণ গোন্ধটো ধুনীয়া ধুনীয়া লাগিব, সকলোৱে জানে। আচাৰত দিয়া মছলা বিভিন্ন ধৰণৰ আছে আৰু যোনে যেনেধৰণে ব্যৱহাৰ কৰে ঠিক তেনেধৰণে কৰিলেই হ'ল। আৰু মই আপোনালোকক দেখুৱাই দিলোঁ মই কি মছলা দিছোঁ। এই আচাৰবিধ সঁচাকৈ কৈছোঁ মাংসও পাত্তা নাপাব, ইমানেই সুন্দৰ হয়, মানে ক'বলৈ কোনো ভাষা নাই। আগতে এবাৰ মই শ্বেয়াৰ কৰিছিলোঁ, হয়তো বহুতে বিচাৰি পোৱা নাই কাৰণ যথেষ্টখিনি ভিডিঅ' আছে মোৰ। এই আচাৰখিনি মই কিয় শ্বেয়াৰ কৰিছোঁ আজি জানেনে বন্ধু বান্ধৱীসকল? বহুতে মোক অনুৰোধ কৰিছিলে, বহুতে অনুৰোধ কৰাৰ বাবে আজি মই কলডিলৰ আচাৰ কেনেধৰণে বনাওঁ আৰু বহুদিনলৈ বেয়া নহ'বৰ বাবে কি যোগ কৰিছোঁ চাওক। এয়া গাজটেঙা, গাজটেঙা সনলি আপোনালোকে ভিনেগাৰ ব্যৱহাৰ কৰিব পাৰে। মই অৱশ্যে ভিনেগাৰ ব্যৱহাৰ নকৰি গাজটেঙা ব্যৱহাৰ কৰিছোঁ। এয়া কিমানখিনি দিছোঁ আপোনালোকক দেখুৱাই দিছোঁ। এতিয়া খুব সুন্দৰকৈ মই ভাজি দিম, মানে কেৰাহীখন কিন্তু জুইৰ ওপৰত নাই। ভাজি হোৱা পাছত মই কেৰাহীখন মাটিলৈ নমাই ল'লোঁ আৰু গাজটেঙা যোগ কৰি এতিয়া যিমান পাৰোঁ হাতাখনৰ সহায়ত সুন্দৰকৈ ভাজি দিম। ঠাণ্ডা হোৱা পাছত মই বৈয়ামত ভৰাই ৰাখি থ'ম। আৰু আচাৰ যি আচাৰ নবনাওঁ কিয়, ঠাণ্ডা হোৱা পাছতহে বৈয়ামত ভৰাব লাগে আৰু বৈয়ামটো একেবাৰে মুখলৈকে আচাৰ ভৰাব নালাগে। যদিহে মুখলৈকে আচাৰ ভৰাই দিয়ে
ভেঁকুৰ অহা সম্ভাৱনা থাকে, সেয়েহে একেবাৰে মুখলৈকে আচাৰ কেতিয়াও নভৰাব। আৰু আচাৰ ভৰোৱাৰ আগত বৈয়ামটো আপোনাৰ হাতখন পৰিষ্কাৰ কৰি ল'ব, লগতে ৰ'দত বা শুকান কাপোৰে মুচি ল'ব আৰু বৈয়ামটো সম্পূৰ্ণ শুকান হোৱাৰ পাছত আচাৰখিনি ভৰাব। আচাৰখিনিও বনাই সম্পূৰ্ণ ঠাণ্ডা হ'বলৈ দিব। আচাৰ সদ্যহতে চিচাৰৰ বৈয়ামত থ'ব লাগে, তেতিয়া বহুদিনলৈ বেয়া নহয়। আৰু বৈয়ামটো সুন্দৰকৈ চাফা হ'ব লাগে, শুকান কাপোৰে মুচি ল'ব লাগে আৰু লগতে আচাৰত কেতিয়াও পানী মানে থাকিব দিব নালাগে। মোৰ বহুতো অনুৰাগীয়ে অনুৰোধ কৰাৰ বাবে মই এই কলডিলৰ আচাৰখিনি আপোনালোকৰ মাজত আজি শ্বেয়াৰ কৰিলোঁ। যিসকলে অনুৰোধ কৰিছিলে তেওঁলোকে চাই চাই বনাব পাৰিব, সকলোখিনি মই সুন্দৰকৈ বুজাই দিলোঁ। সকলোকে আকৌ এবাৰ মৰম আৰু সম্ভাষণ জনাই আজিলৈ আহিছোঁ। বাই বাই।